চামুচেৰে দি তুমি বেলচা মাৰি ল'লা, চামুচেৰে দি তুমি, চামুচেৰে দি তুমি বেলচা মাৰি নিয়া প্ৰভু। ইতিমধ্যে ৰাজ্যত জনপ্ৰিয় হৈ উঠিছে হিমাংশু প্ৰসাদ দাসৰ এই গীতটি। গীতৰ তালে তালে ৰাজপথত যেন এই সকল লোকে গীতটোৰ দৃশ্যায়নহে কৰি গ'ল। চামুচেৰে দি তুমি, চামুচেৰে দি তুমি বেলচা মাৰি নিয়া প্ৰভু। প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ মুখা পিন্ধি হাতত বেলচা আৰু চামুচ লৈ এইদৰে প্ৰতিবাদত নামিল কংগ্ৰেছ কৰ্মী। চামুচেৰে দি তুমি, চামুচেৰে দি তুমি বেলচা মাৰি নিয়া প্ৰভু। দাম বৃদ্ধিৰ বিৰুদ্ধে ক্ৰমাগত দ্বিতীয় দিনলৈ প্ৰতিবাদ অব্যাহত ৰাখিলে কংগ্ৰেছে। নলবাৰীত দেখা গ'ল এই প্ৰতিবাদৰ দৃশ্য। এফালে প্ৰতিবাদ নিয়ন্ত্ৰণ কৰাৰ সময়ত আৰক্ষীৰ সৈতে টনা জোৰা লাগিল প্ৰতিবাদকাৰীৰ। এই টনা জোৰাত আঘাতপ্ৰাপ্ত হ'ল কেইবাগৰাকীও প্ৰতিবাদকাৰী। অৱশেষত আৰক্ষীয়ে আটক কৰি নিয়ে কেইবাগৰাকীও প্ৰতিবাদী নেতাক। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।